নমস্কাৰ সকলোকে ৰিষ্টাৰ্চিকলৈ স্বাগতম জনাইছোঁ আৰু আজি পুনৰবাৰলৈ তোমালোকক কি কৰিম ত্ৰিকোণমেট্ৰীৰ এম চিকিও আমি ডিছকাছ কৰিম বহুতে সুধি আছিলা যে ত্ৰিকোণ মেট্ৰিক এম চি কো কেতিয়া দিব ত্ৰিকোণ মেট্ৰিক এম চি কো কেতিয়া দিব গতিকে আজি আমি কি কৰিম ট্ৰাইগনোমেট্ৰিক ত্ৰিকোণ মিত্ৰীৰ এম চিকিউ ডিছকাছ কৰিম যিখিনি বহু পদৰ এম চি কিউ আৰু বাস্তৱ সংখ্যাৰ এম চি কিউ যিসকলে চোৱা নাই সেইসকলে ডেছক্ৰিপশ্যনত লিংক আছে সেইখিনিও চাই ল'বা পৰীক্ষাৰ আগত যদি তোমালোকে চাই আছা ভিতৰত তেতিয়াতো মাষ্ট বি চাবইতো লাগিব কাৰণ কনচেপ্ট ক্লিয়াৰ কৰিবলৈ এম চি টিৰ নিচিনা বেলেগ আহিলে আৰু নাই গতিকে আমি চেপ্তাৰটো কি পঢ়িম আজি চেপ্তাৰটো কি পঢ়ি ত্ৰিকোণমিটি ইংলিছত ত্ৰি পা ট্ৰায়'নমিটি মেট্ৰিয়কে এতিয়া কথাটো শুনা আমি এম চি টি ডিছকাশত কেতিয়াও এক্সপ্লেনেশ্যন নকৰোঁ বা কনচেপ্টৰ কথা নাপাতোঁ যদিও বহুবলত অকণমান কনচেপ্ট এটাৰ কথা পাতিছিলোঁ কিন্তু ইয়াত আমি কনচেপ্টৰ কথা নাপাতোঁ আমি এম চি টু কৰি যাওঁতে কনচেপ্ট ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম গতিকে আকা আজি বেজ ডি লি নকৰি ত্ৰিকোণমিটিটো আৰম্ভ কৰোঁ এতিয়া চোৱা প্ৰথম কুৱেশ্যন ওৱানটো চোৱা আৰু তোমালোকে ভিডিঅ'টো পজ কৰি পেলাই কুৱেশ্যনটো কি কৰিবা লিখি ল'বা এতিয়া আহি গ'ল কাহিনী আহি গ'ল আমি ত্ৰিকোনম এটি বহুত ভয় খাই আছিলোঁ এটা ভয় খোৱা ছাবজেক্ট এতিয়া আহি গ'ল এম চি টু গলমাল থ্ৰী ইডিয়নছৰ একেলি আমি পতাপট কৰি দিম দেই এতিয়া কি হৈছে চোৱা কি আছে চোৱা যদি কষ্টিটা হাফ তেন্তে কচিতা মাইনাছ ছেটা

কি বুলি লিখিব পাৰো থিটাৰ পাৰো কি বুলি লিখিব পাৰো থিটাৰ এতিয়া এতিয়া চেক থিটাৰ মানুহ যেনেকে মানে কি হ'ব চেক থিটাৰ মানুহ এতিয়া কি হ'ব চোৱা এতিয়া চেক থিটাৰ মানুহ আমি কচ থিটাৰ মানটো পালো চেক থিটাৰ মানটো হৈ যাব দুই কচিটাৰ মানটো সাপ আৰু চেক চিটাৰ মানটো মুখতেও দিব পাৰি মই তোমালোকক দেখুৱাই দিছিলো এতিয়া চাওক চেক সিজাটো কিয় চেকিজাটো কিয় চেকিটা দুই হ'ল কাৰণ আমি লিখিছিলো নাই ওৱান বাই ওৱান বাই টুন বাই ওৱান বাই টু বুলি লিখিছিলো নাই ওৱান বাই টুটো কচিটাৰ মান আৰু এইটো ওৱানটো আমি এতিয়া এই দুইটোৰ ওপৰত পূৰণ হ'ব তাৰপিছত আমি সেইকাৰণে মানে চেকিটাৰ মানটো দুই লিখিছে ঠিক আছে এতিয়া আমি চেক চিটাৰমানটো দুই পাইছোঁ দহ লিটাৰমান আমি বহুৱা নেকি অ'কে দহ লিটাৰমান হাফ মাইনাছ টু চেক চিটাৰমান দুই এতিয়া এতিয়া আমি জাষ্ট কৰিলেই হ'ল আৰু সাধাৰণ বিহু অংক বা যু অংকৰ নিচিনা কৰিলেই হ'ল সৰহটো দুই হৈ যাব সৰহটো দুই হৈ যাব ইয়াত ওপৰত এক থাকিল আৰু ইয়াত যিহেতু তলত এক আছিলে সৰহটো দুই হৈ গ'ল একৰ লগত দুই পূৰণ হ'ল সেইকাৰণে দুই লগত দুই পূৰণ হৈ যাব মাইনাছ ফ'ৰ ওৱান মাইনাছ ফ'ৰ বাই টু ইকুৱেল মাইনাছ থ্ৰী বাই টু আনচাৰখনটো আনচাৰ অপশ্যন টুনটো তোমালোকে কোৱা অপশ্যন বি চাটত কোন কোন আছা জনাই কিবা এবাৰ চাটত কোন কোন আছা তোমালোক তাৰপিছত চোৱা তাৰপিছত আমি দুই নম্বৰটো লিখিম যদি চাইনে ইকুৱেল হাফ আৰু কচ এ ইকুৱেল টুকে কছ এ নহয় কছ বি কছ বি ইকুৱেল হাফ তেনেহ'লে এ প্লাছ বিৰ মানটো সুধিছে কোন দুটাৰ মান এ আৰু বি কোন ঠিকে আছে এতিয়া তোমালোকে মনত পেলোৱা তোমালোকে মনত পেলোৱা ত্ৰিকোণ মিতি অনুপাতৰ সেই টেবুলখনলৈ যে ছাইন হাফ কেতিয়া হয় কোনটো ডিগ্ৰীত হাফ হয় চাইন আৰু কোনটো ডিগ্ৰীত কোনটো কোনত কচ হাফ হয় দুয়োটাটো এটা বেলেগ বেলেগ আছিলে ন এতিয়া যোৱা ছাইন হাফ কেতিয়া হয় তেতিয়া কোনটো কি হ'ব যেতিয়া কোনটো থাৰ্টি ডিগ্ৰী হ'ব সেইটো আমি থাৰ্টি ডিগ্ৰী পাই হ'লোঁ আমি তেনেকৈয়ে উলিয়াইছোঁ কথাটো ছাইন থাৰ্টি ডিগ্ৰী পেণ্ট হাফ বুলি আমি জানো সেই টেবুলখনৰ পৰা তোমালোকৰ যিখন টেক্সট বুকত আছে ইয়াৰ কোনটো থাৰ্টি হৈ গ'ল নিৰ্মাণটো থাৰ্টি আৰু কচ কেতিয়া হাফ হ'ব যেতিয়া এই ছিক্সটি ডিগ্ৰী হ'ব ছিক্সটি ডিগ্ৰী বিৰ মানটো এ প্লাছ বি সুধিছে ডাইৰেক্ট আৰু এ প্লাছ বি হ'লে কি হ'ব থাৰ্টি ডিগ্ৰী প্লাছ ডিগ্ৰী হ'ব থাৰ্টি ডিগ্ৰী প্লাছ ডিগ্ৰী কিমান হ'ব নাইণ্টি ডিগ্ৰী হ'ব এইটোৱে আমাৰ কুৱেশ্যনটো সুধিছে আৰু তিনি নম্বৰ যদি কচ এক থিটা এৰ মানটো সুধিছে এইটো আমি ওপৰত আমি ওপৰত কৰিম আৰু কুৱেশ্যনটো অকণমান চাই লোৱা সেই ট্ৰিকোনমেটিক অনুপাদৰ যিখন তালিকা আছে তাৰ পৰা ৰিলেট কৰিলে মানুহখিনি পটককৈ ওলাব বুঝি পালা এটা কচেক থিতা বলে হাফ দিয়েছে কচেক থিতা মানে আমি এনে উলিয়ায় সাইন থিটা সাইন থিটার কচেক ঠিতা এটা কচেক ঠিতা হাফ এটা কি হবেন হাফ কচেক ঠিতা দুই গেছে কি হব হাফ হবেনা হাফ কি নয় সাইন থিটা হাফ কি থার্টি আমি তো গম পাল সাইন থিতা থার্টি হাফ হয় এই থিতার মানুষ থিতা যেহেতু প্রতি আছে থিতা এটা কত এতিয়া থিতা মানুহ আমি থাৰ্টি ডিগ্ৰী থাৰ্টি ডিগ্ৰী পাই গ'লোঁ আমি থিতাটো ফাৰ্ষ্ট উলিয়াই লৈছোঁ এতিয়া কচেক থাৰ্টি ডিগ্ৰীত দুই হয় এতিয়া কট থাৰ্টি ডিগ্ৰীত কিমান হয় আমি সেইটো ভাবিব লাগে কট থাৰ্টি ডিগ্ৰীত কিমান হয় কট থাৰ্টি ডিগ্ৰীত হয় ৰুট থ্ৰী আৰু কচেক থাৰ্টি ডিগ্ৰীত হয় মানে কচেক থিত কচেক থাৰ্টি ডিগ্ৰীত হয় দুই ডিগ্ৰী এতিয়া কচেক থাৰ্টি ডিগ্ৰী কচেক থিটা ইকুৱেল দুই আছে ক'ত থাৰ্টি ডিগ্ৰী ইকুৱেল ৰুট থ্ৰিয়ে আছে এ মানটো সুধিছে যিহেতু কট থাৰ্টি ডিগ্ৰী ইকুৱেল ৰুট থ্ৰিয়ে হ'ব ইয়াৰ লগত কি পূৰণ হৈ থাকিলে এই সংখ্যাটো একেই হৈ থাকিব ইয়াৰ লগত এনেধৰণৰ কি সংখ্যা পূৰণ হৈ থাকিলে ইয়াৰ মানটো একেই হৈ থাকিব আমি সেইটো জানো কোনোবা এটা সংখ্যাৰ লগত দুই সংখ্যাটোৰ লগত কি সংখ্যা পূৰণ হৈ থাকিলে সংখ্যাটো দুই হৈ থাকিব এক সেইটো আমি নিশ্চয় জানো ৰুট থ্ৰীৰ লগত এক পূৰণ কৰি থৈ ন ৰুট থ্ৰীয়ে হৈ থাকিব অৰ্থাৎ ৰুট থ্ৰীৰ লগত এ পূৰণ কৰি থোৱা আছিল

তাৰ সৰ্বোচ্চমান তাত যি সকলোতকৈ ডাঙৰ সংখ্যা যিটো পাইছিলে সেইটো সংখ্যাই ইয়াৰ কি হ'ব উত্তৰ হ'ব এতিয়া কষ্টিতাৰ সৰ্বোচ্চমান কি কি আছিলে কষ্টিতা যদি আমি জিৰ' ডিগ্ৰীৰ পৰা নাইণ্টি ডিগ্ৰীলৈ চাওঁ তেতিয়া কষ্টিতা হ'ব ওৱান ৰুট থ্ৰী বাই টু ওৱান বাই ৰুট টু আৰু হাফ আৰু জিৰ' এতিয়া চোৱা চবতকৈ ডাঙৰমান কি আছিলে ওৱান গতিকে ওৱান বাই চেক্স থিতা অৰ্থাৎ কষ্টিটাৰ সৰ্বোচ্চমান এক এতিয়া চোৱা তাৰ পিছৰো চোৱা একেই ওৱান বাই কচেক্ট থিটাৰ সৰ্বোচ্চমান ওৱান বাই কচেক্টিটা মানে কি চাইন থিটা চাইন ঠিটা সুধিছে চাইন ঠিটাৰ সৰ্বোচ্চমান কি ওৱান জিৰ' আনডিফাইন মানে সংজ্ঞাবদ্ধ নহয় যিহেতু তোমালোকৰ কিতাপত আছে সেইটো সংজ্ঞাবদ্ধ নহয়নে ৰুট থ্ৰী বাই টু এইটো কোনে কৰিব চাৰিটা কুৱেশ্যন মই কৰিছোঁ মই প্ৰথমে চিৰিজতে কওঁ চাৰিটা কুৱেশ্যন মই কৰিছোঁ গৰম ইমান পৰিছে ভাগৰো লাগিছে কি কৰিবা পাঁচ নম্বৰটো তোমালোকে কৰিব লাগিব কমেণ্টত দি থ'বা আৰু যিকেইজনে শুদ্ধ কৰা আৰু যিজনে সেই কথাটো অকণমান ব্যাখ্যা কৰি আমাক দাঙি ধৰিব পৰা সেই সেইজনৰ নামৰ সৈতে আমি কি কৰিম ভিডিঅ'ত ৰিভিল কৰিম আৰু ৰিচাৰ্ছ অফিচিয়েল হোৱাটছআপ গ্ৰুপতো আমি কি কৰিম শ্বেয়াৰ কৰিম বুজি পালা আৰু আজি এম চিকিউৰ ছিৰিজটো ইমানতে শেষ কৰিছোঁ আমি চাৰিটা কুৱেশ্যন আজ আজি ইণ্ট্ৰডাকশ্যন হিচাপে আৰম্ভ কৰিছোঁ কিন্তু ইয়াৰ পিছৰ ছিৰিজটোত আমি ধুনীয়াকৈ আৰু কুৱেশ্যন মানে ডিছকাছ কৰিম লগতে বাস্তৱ সংখ্যা আৰু বহু বতৰে এম চিকিউ তোমালোকৰ আপলোড কৰা হৈছে এম চিকিউখিনি চাই ল'বা আৰু ধুনীয়াকৈ পঢ়ি থকা পৰীক্ষা ভাল কৰিব লাগিব ধন্যবাদ